নেওলা নেওলা জলিয়া আমডলি ডুব ধুই পেলাইছে। হ্যাঁ তো পেন্ট পিনি আছো, মিছাকে কেলে কছ? বল সাইকেল জ্বলি উলিয়া লম, ময়ো সাইকেল লৈ আহিছো, পার্কিংত থৈ আহিছো। মইনো কি জানো তহঁতৰ যে পাৰ্কিঙৰ তলত যে খিলি আছিলে, সেইটোতে কি আছেনো? সেইটো মই খোজকাঢ়ি যাবলৈ পাৰোঁ। কচুগুটিহঁতৰ যে পিছফালে বাৰীখনে জানো, য'ত আমৰ গছ এজাই আছে যে, তাতে আছে। পাহৰিয়ে থাকিলোঁ, মই লাঠিডাল আনিছিলোঁ, থৈ দিছিলোঁ বাহিৰতে, চাইকেল মাৰি মাৰি আহিছিলোঁ, পাহৰিয়ে থাকিলোঁ। ঠিক কলি, তোৰ মাথা আছে আজি গম পাইছোঁ। নহয় এনে কৈছো। বল বল বল। তো সেইখন কৰি থাক, ঠিক আছে? মই আমদলবি টোপটো পাৰিবলৈ যাওঁ। অকলে ইয়াৰ অকলে চেলফি মাৰা, ফেচবুকত দিয়া, নগ'লে আৰু। বল যাওঁ, গান গাব নালাগে তই। ঐ বুৰ্বক, তোৰ মাথাৰ ওপৰত। পাৰিম, প্ৰথমতে লাঠিডাল বিচাৰ ক'ত আছে। ক'ত চ চ চ এইডালে হৈ যাব, একদম ধুনীয়াকে হৈ যাব। পাইছো দে, সাবধান থাকিবি। চাবি দে, এটা পৰিব দে। এই পৰিলে পৰিলে, জ্বলি উঠা। ৰ লাঠিয়া পেলাই লওঁ। পলিথিন আনিছ নে ভৰাবলে? মইতো কৈছিলো ন পলিথিন আনিবলে কাৰণে। ইভাগে মোক পাগল পাগল বুলি কৈ থাকো, এতিয়া নিজে পাগল এটা। বিচাৰ এতিয়া পলিথিন ক'ত পাওঁ। পাব পাৰো, হপাই বল বিচাৰো। সেইখিনি দেখিছ নে কিবা বগা বগা নিচিনা লাগিছে, সেইখিনি পলিথিন নপায়, বল চাওঁগে বল। পৰুৱাবিলাক বাহিৰলে গৈ আছে, যাবলৈ দে। তেতিয়া আমি পলিথিন বিচাৰোঁ, তেতিয়া পৰুৱাও গুচি যাব ইয়াৰ পৰা। পাৰ হয় থেত। আৰু লাইক, ছাবস্ক্ৰাইব,
কৰি দিব, নহ'লে ভিডিঅ' কেনেকৈ বনাব পাৰিম।